ডিম্পুদায়ও ইয়াতে আহি প্যারাগ্লাইডিং করেছিলে এই যে পাহাড়খন দেখিছে ইয়ার পরে ডিম্পুদা প্যারাগ্লাইডিং করেছিলে ফ্রেন্ডস ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল কুলিনস ব্লগ স্বাগতম জানাইছো আপোনালোক সকলোকে মোর অন্য এটা ভিডিও লৈ আৰু আজি হল 2 জানুৱাৰী 2022ৰ দ্বিতীয়টো দিন আজি আমি পিকনিক খাবৰ কাৰণে যাম ধীৰবিলত মানে মই প্ৰথমবাৰৰ কাৰণে যাম আগতে যোৱা নাই ধীৰবিলত সো তাৰ কাৰণে বহুত এক্সাইটেড হৈ আছো আৰু সবতকে ডাঙৰ কথাটো হল মানে আজি আমি চাইকেলেৰে যাম মানে কোনো গাড়ী নাযাওঁ বাইকত নাযাওঁ আমি সকলোৱে মিলি আজি চাইকেলত যাম তাৰ কাৰণে বহুত মানে এক্সাইটেড হ'ব বেলেগতকৈ বেলেগ মানে আৰু বহুত ধুনীয়া প্ৰাকৃতিক পৰিৱেশৰ মাজে মাজে গৈ আছোঁ এতিয়া আমি আহি পালোঁ শালকচাৰ বাংলাত আহি পালোঁ আৰু মানে আমাক এইফালেদি যাব লাগিব এতিয়া এইটো ৰাস্তাৰে যাব লাগিব এইফালে চ' তাৰ কাৰণে ইয়াতে অকণমান ৰখিলোঁ আৰু এতিয়া তাতে দোকানত কিবা অকণমান খাই লওঁ চন খাই আছে এইফালে বৰ ঠাইছে এতিয়া বৰ্তমান বাজিল 12টা আমি এতিয়াও মানে গৈয়ে পোৱা নাই আমি মানে ভালকৈ ঠাইখিনি চিনি নাপাওঁ কোনফালেদি যাব লাগিব চ' তাৰ কাৰণে মেপত চাই চাই যাব লাগিব নাজানো কেতিয়া যাই পাওঁ আৰু চ' ব্লগটো চাই থাকক আপোনালোকে শেষলৈকে আগত থেৰম্বৰ ৰখি আছে আমাৰ কাৰণে কাৰণ আমি ভালকৈ চিনি নাপাওঁ ন কোনফালেদি যাব লাগিব ৰাস্তাটো ভালকৈ চিনি নাপাওঁ তাৰ কাৰণে হেৰম্বক লগত লৈ যাম কাৰণ তাই চিনি পায় যেতিয়া হেৰম্বক লগ পাই গ'লোঁ সেইফালে চাওক হয় এতিয়া আমি ধীৰবিললৈ যাত্ৰা কৰি আছোঁ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক ব্লগটো বহুত ইণ্টাৰেষ্টিং হ'ব চ' আপোনালোকে ব্লগটো সেইফালৈকে চাই থাকিব চাওক এটা বহুত ধুনীয়া ৰাস্তাৰ মাজেৰে এতিয়া আমি গৈ আছোঁ আৰু এইফালে হিৰম্ব আছে হিৰম্ব মানে ইয়াৰে লোকেল হয় ন তাৰ কাৰণে একদম পূৰা ভিতৰৰ ৰাস্তাৰে লৈ গৈ আছে কিন্তু বহুত ধুনীয়া এইটোৱে মানে ফাইদা লোকেল মানুহৰ লগত থকা এতিয়া গৈ আছোঁ ধীৰবিললৈ আৰু এইখিনি মানে মোক বহুত ধুনীয়া লাগিল ঠাইখিনি চ' তাৰ কাৰণে অকণমান ৰখিলোঁ আৰু এই গছডাল চাওক গছডালত মানে এইটো কিবা লতা এডালে আৱৰি ধৰিছে কিন্তু বহুত ভাল লাগিছে মানে গছডাল চ' আপোনালোকে যদি গছডালৰ লতাডালৰ নাম জানে আপোনালোকে কমেণ্ট কৰি জনাব আৰু ভিউটো চাওক ইয়াৰ এইফালে এখন দলং আছে চ' দলঙৰ পৰা এইফালে এডাল গছডাল পাহাৰৰ কাষে কাষে এনেকুৱা ৰাস্তা ভিতৰুৱা অঞ্চল কিন্তু বহুত ধুনীয়া ৰাস্তা ফাইনেলি ধীৰবিল পিকনিক স্পট চ' এইফালে যাব লাগিব এইফালেদি ৰাতিপুৱা আমি ঘৰৰ পৰা 8টামানতে ওলাইছিলোঁ ইয়াৰ পৰা আহি আছোঁ শালকচা বাংলাত অকণমান ৰখিছিলোঁ খাবৰ কাৰণে আৰু বৰ্তমান আজি 2:30 এতিয়াহে মানে ফাইনেলি আহি পালোঁ চ' দেখি কিবা এটা ভাল লাগিছে আমি এতিয়া আহি পালোঁ প্ৰথমতে ভূদেৱহঁত মানে আগত গৈছে চ' তেওঁলোকক মানে আগত বিচাৰিব লাগিব তাৰপিছত আপোনালোকক ধুনীয়াকৈ দেখাই আছোঁ গোটেই ঠাইখিনি পেৰাগ্লাইডিং কৰি আছে ডিম্পুদায়ো ইয়াতে আহি প্যারাগ্লাইডিং করেছিলে পাহাড়খন দেখিছে ইয়ার পরে ডিম্পুদা প্যারাগ্লাইডিং করেছিলে বহুত মানুষ আছে চাওক আপনাদের বহুত বহুত মানে গান বাজি আছে তার কারণে হয়তো মূর মাতটা ভালকে শুনে না হবো পারে সেইখানে ইগনোর করব বাকি ব্লগটো চাই থাকক এইফালে চাওক ধীরবিল একদম ধীরবিলের কাষত আহি গলো আৰু মানে পানী লাগে কিন্তু পানী ইয়াত নাই চ' এতিয়া ক'ৰ পৰা পানী লওঁ খাই ক'ৰ পৰা পানী ল'বি আই বিলৰ পৰা ল'ব লাগিব এইফালে মানে ধীৰবিলত আহি যদি আপোনালোকে নাওত উঠিব বিচাৰে চ' নাওতো উঠিব পাৰে ইয়াত মানে চব ফেচিলিটি আছে আপোনালোকে নাওত উঠিব বিচাৰে তাৰপিছত পেৰাগ্লাইডিং কৰিব বিচাৰে চ' তাৰে পৰা পেৰাগ্লাইডিং কৰে মানে পানীৰ প্ৰব্লেমটো বহুত চ' আপোনালোকে আহিলে লগত পানী লৈ আহিব মানে আমি সেইটো প্ৰব্লেমত ভুগি আছোঁ তাৰ কাৰণে আপোনালোকক কৈছোঁ আপোনালোকে যদি ধীৰবিলত আহে লগত পানী লৈ আহিব মানে দলঙৰ ইপাৰেও পিকনিক খাই আছে আৰু এইটো পাৰেও পিকনিক খাই আছে আৰু ইফালে ডাব্বাৰ আছে চ' সিফালেও মানে পিকনিক খাই আছে এই দলংখনৰ তলত ধান ৰুইছে আৰু ওপৰত দলং আহি এঘণ্টামান হ'লোঁ আৰু আমি ভাবিলোঁ যে আহিয়ে মানে বহুত ভোক লাগিছে তাৰ কাৰণে আমি আহিয়ে মানে ডাইৰেক্ট আকৌ খানাটো খাম তাৰপিছতে ঘূৰিম চ' এইফালে আমি খানা খাব সকলোৱে ৰেডি ৰুটি আছে এইফালে আলু ভাজি আছে এইফালে মাংস আছে
So ini aja amar mana? Simple amar, karena kami khoro pura punai tuh. Belakang tuh banyak belakang. So itu lah amar makanan bi na. Aro mana? Iya deh kalau kami. Kau satu type orang punai di sini seru file. So file wasa, file wasa. Apa nala kerja dia? Nego satu itu lote bohi, mana khabo pare. Guys, itu kami herombor rumah guri mau kemana? Herombor. Aro eh feel kan gotei mana? Enego apa? Kan mana kan feel, so feel tu kan mana. Besi sabo lagi thay jadi kan, nai. Okol mana, ini kan feel asa, so feel tu kapote mana ini kan feel. Ada ini soalnya, ini kan pahar asa. So bondu esen kan kalau ini kan pahar, nama le sopro sila. So tanya mana halke naza nai, so mana halke naza nu. So apa apa lagi ni kono bah jane, komen kono jono. Masih pasta, aru kami korup jabo lalu, mana iya teh pasta masih kongsi. Jadi kami korup koi koi teh kote hundia abo. Hero feel kono, tapi nalgke sob dokan dokan babo. Jadi kiba lage iar pura loilu bo pare. Sob ini hasil lage kita horo video. Jadi apa nalgke video di channel pale like kulibo, comment kulibo, share kulibo, aru subscribe kore dibo. Thank you. Terima kasih telah menonton!